Hello guys, welcome to my kemba vlog. My mana guys, bahut din video diba parana slow. Karon moi guys mainly moi video banwai nai. Aro hei karone aji moi asu guys pothra majot. Aro eti sok ki sundor poribe. Ekhini bihar. Ebilok bihar guys. Aro ase baro. Aro moi pothra majot. Moi mana guys. Ye tu. Sorry. Guys pothra majot ami building eta banaisu. আৰু হেতি বিল্ডিং নিতে বহিম আৰু গেছ তাকান চাকান লৈছো মানে এতে কুকুৰে মানে গেছ ছাগাল হাৱা আছে কুকুৰে ছাগাল কামেৰি বগ্ৰেডি একদম আৰু মই যে হেই কাৰণে তে ভিডিঅ' কৰি থাকিম যদি গেছ পাইছেন্স যদি কুকুৰে এটা ছাগাল এটা খাই যায় গেলি মই কেনকে ধৰপ নকৰে মানে মই গেছ মোক গালি পাৰো সেই কাৰণে মই কেমেৰা লুকি থাকিম যদি কুকুৰে কামেৰিও যায় কুকুৰ বজি যাব কুকুর কেখান ঠেং আছিল কেখান ভরি আছিল কেখান হাট আছিল কেইটা হেরিছিল দ্যাট কি ব্যাপার হয়ে যাব আর গাইস তো ব্যাপার হয়ে দিল তো আর গাইস সেই তোমার বিল্ডিং বানাইছো তো গাইস বিল্ডিং আরে গাইস চাও না কি সুন্দর ঘর বিল্ডিং গাইস উপর তো মানুষ এটা থাকবে পারে যদি প্রয়োজন হয় গাইস সেখানে এবার প্রয়োজন নাই আর গাইস মই পিনিছে দেখিম আর ওইটু কি বেকার চাও এখানে গাইস বেতালোর মরম লাগা পেকার তু আর গাইস দাদা আর কিবা কিবি দেখো আছো ভিডিওটো গাইস কন্টিনিউ করে থাকো মেবি গাইস আর গাইস খরচতে পিছে মই এটা ভিডিও বানাম বলি ভাবলু কিন্তু মোর হেদিন না গা তো অতি বেয়া হই গেল সেই কারণে মই গাইস ভিডিও এটা নবনলো আর আর সবকে মরম করবে গাইস অলপ সবকে কইছো বারে বটি অলপ মরম করো গাইস মই কষ্ট কৰি আছো গাইস গাইস এতে মানে ঘুমি থাকোঁ মোৰ ঘুমি দিছিল ছাগল টাগল চাবাই নাই মোক আমি থৈ গেল ছাগলত তাইত গাইস ওটা চাওঁচোন নাই দেই কুকুৰ আহিলেও মোক কামে বুজা ঘৰ পৰা দি পৰি আছো গাইস তাই গাইস কেম্বা ব্লক কেম্বা ব্লকৰ হকে গাইছ আৰু এটা মানে হেৰি কৰিছোঁ এয়া কি একাউণ্ট এটা খুলিছোঁ এইটোত কেম্বা ব্লক বুলি আছে এইটো ফলো কৰি ল'ব আৰু তাতে মই আপডেটছ কৰি থাকিম গাইছ আকৌ একবাৰ বাগাৰো দেই কি কৰি থাকিম আৰু ইমান টাইম হ'ল একো এটা অহা নাই মানুহ নাই কোনো গৰু নাই কোনো টক আৰু গাইছ মোৰ মানে ইনষ্টাগ্ৰামত দুটা একাউণ্ট আছে এটা ক'লোঁ আপোনালোকক কেম্বা ব্লক বুলি আৰু এটা আছে মই এটা মৃগাংক সেইটোত ফলো কৰি ল'ব পাৰোঁ নকলি নাই আৰু এইখিনিও কম হ'লেও কৰিছিল গাইছ মোৰ ভাল লাগিব অলপ গাইছে এইটো এটা চকু আনিছিল গাইছ এটা মানে খানা আছিল মানুহকেইটা মানে তাতে আৰু ছাগল ৰখা আৰু এটা গাইছ বেহাৰত ছাগল ধৰে নেকি চাবা তাৰ গাইছ এটা খুটা পৰিৱেশ আৰু এইটো মানে বেহাৰৰ মাজত গাইছ ঘৰ এটা আছে বিল্ডিঙে ক'ব গ'লে এইটো বিল্ডিং এটা আছে সেই বিল্ডিংটোত খানা খাইছে গাইছ আৰু পরিবেশ একদম মানে মনোমোহা দৃশ্য কম পাইছি না গাইস একদম মানে কি কব কি ফুলা বেহার মাছতে মই এইটুকু গাইস রসা লাগা গেছি দেখি তাই আছে দেখাই মই মানে ঘুমাই থাকা অবস্থাত ঘুমাই দিয়ে আনতে বোলে গাইস গরু আছে বোধহয় বেহার লাগছি মোক হস্টেল হয় বোলে গাইস এই অলপতে হেৰি আছে আপোনালোকে দেখা নাপাইছোঁ গাইছ মোৰ কেমেৰাটো একদম অতি বেয়া হৈ গৈছে অতি বেয়া মানে গাইছ বেয়াৰ অলপ ভাগ আছে হা মোৰতো একদম বেয়াৰ ভাগত নপৰেই মানে একদম লেতেৰা গাইছ সেই ইমান লেতেৰা কেমেৰা একো এটা দেখা নাপায় ফাটি ফাটি উঠছি গাইছ তাই পেলাই গাইছ কিনো কৰিম গাইছ কেমেৰা যিহে অৱস্থা মোবাইলো কেমেৰাৰ আলাই লৈ গেছ দেখাবালি মই এখন ঘুমাই থকা বিচ নাহান আপোনাৰ মই বিল্ডিংটো দেখাই thank you.
পাহত আমার লোম আছে, পাবজি খেলিছে তোমার তা হসপাত লই হেল ই গাই চলো পাবজি হেরা ভাল করে হরে কেন কে হেলিয়ে চাই কি বিয়ার হাবা একা র তো আসো কামে নে গাইস ই হেলুই ন রে আর এখন চলিবার কি আলো গাইস দেখতে গেল চাও ইয়ে দাড়ি লুম মানে মই এটা জায়গা যাম তাতো যাও এতিয়া যাম মানে যাওঁ যৌ যৌ চিলি যৌ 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 গাইছ অল টাইম তো গাইছ আকৌ ই মই তাৰমানে এই সৰু চা কাম এটা আছিল গাইছ কৰিলোঁ কৰি পেলাই আকৌ এতিয়া আমি যাই আছোঁ আমাৰ বিল্ডিংটোত পথাৰৰ মাজত স্কটলেণ্ড নেকি গাইছ এতিয়া আমাৰ স্কটলেণ্ড আৰু যাই আছোঁ তয়ো বৰ হাল্লা কৰি থাকা দি কা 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 কিয় লাগে ইমানে এ বাহা এইখিনি এইখিনি বেয়াৰ মানে আমাৰ বিল্ডিংটো সি পেলাই আছে স্কটলেণ্ডৰ বিল্ডিংটো আৰু ইয়াতে এইটো ৰাস্তাৰ কাষত বেয়া গাইছ কি শুনি সেউজীয়া মনোমোহা দিছে সেউজীয়া নহৈছোঁ গাইছ হালধীয়া মনোমোহা দৃশ্য আইঐ আৰু ইফালে মানুহ ঘৰ ইফালে পথাৰেই গোটাই এই ঘৰ ঘৰ গৈছোঁ নতুনকৈ বাৰু আৰু এই ঘৰ ঘৰ লম আৰু গাইছ লম ফলকব হাৱাই নাই যাকে টেক্সি পে ফলকব হাৱাই নাই এই জেগাটো গাইছ ই মানে ঠাণ্ডা দিনত দিন ৰাতি চিনে আঁকে ৰাখিব ইমান চহৰা বিল্ডিং আৰু গাইছ বিল্ডিং কি হেৰি এটা আছে মানে এইবিলাক এইবিলাক গাইছ মানে এইবিলাক চাইডেদি পুৰা হাৱা বতাহ আহি থাকিব লাগিব আৰু ৰ'দ নপৰে কিন্তু গাইছ হাৱা বতাহটো মেইন নে কি আমাৰ পাবজি হেৰিটো দেখাই দিয়া ভাইটি ইফালে ঘূৰাই দিছোন গাইছ আমি ই মই পাবজি খেলোঁ এয়া ইটো মই গাইছ ইটো ই কাত দেজো ভাল লাগছে কোৱা কচোন গাইছ জয় পাবজি নে কি জয় এইমাত্ৰ যি স্বীকৃতি দেখা পাইছিল এই কেম্বাৰ এক্স নহয় গাইছ কেম্বাৰ এক্স গাইছ আপি আপি ভাল পাম নে আপি মানে হৈছে চাওঁ দিছোঁ মই দুই বছৰ হ'ল দুই বছৰ হ'ল গাইছ ৰমে যে ক'লা আপি ভাল পাইছি মানে আপি ভাল পালি কি কৰিছে মানে নিজেই চলবে নৰো হা আপি এটা ভাল পালি আকৌ তাইকনো কে চলাওঁ সেইকাৰণে এক্সপায়াৰ হৈ দিছি মানে নিজেই চলবে টান গাইছ একো এটা খাবা নাপায় লভা নাপায় বস্তু আপোনালোকে নিজেই গম পাইছে কি মোৰ কেমেৰা কেনে দেখা বুলি আলা লাগে হয় না তাৰে মাজতে মই আপি ভাল পাই তাই আকৌ এটা খৰচ ইনকাম হৈছে এক টকা নাই মই আপি ভাল পাই হেৰি কৰিম হা আৰু গাইছ ইয়াৰ কেইটা জানা না চাতিয়া এটা আছে একদম সিটো মানে সাজ গাইছ মোৰ গাইছ মই কিমান কিল কৰিছোঁ চাবা অলপ বেছি বেছি কৰবি দেই দেখি বেছি কৰবি দেই ফাল্টু নিবি ৰেংকত খেলছে পাঁচখন উইন চিকেন চিকেন এখনো নাই টপ ফাইভ টপ টেনত ফাইভখন গৈছে আৰু ফিনিছ এইট এইট আৰু কে ডি ওৱান পইণ্ট ছিক্সটি তোৰ কিমান কে ডি আৰু কৈ আছোঁ আন ৰেংকত অঁ আন ৰেংকত কওঁ আন ৰেংকত চৈধ্যখন খেলছি এটা এখন উইন টপ টেনত পাঁচখন গৈছে টুৱেণ্টি থ্ৰীটা কি গাইছ মই ত্ৰিছটা মাৰিছোঁ টুৱেণ্টি থ্ৰী নহয় গাইছ এনেই কিয় কওঁ তই তই এনে ক'ব লাগে এতিয়া কৈছোঁ দেখি দি দেখি দি গাইছ এনেকৈ বহি আছোঁ সুন্দৰ পৰিৱেশৰ মাজত আৰু গাইছ এনেকৈ মই সদায় নাখোঁ কিন্তু আজি থাকিব লগা হ'ল আৰু ইও আহিল গাইছ ই এবাৰ মেট্ৰিক দিব পাবজি খেলি পথাৰৰ মাজত গৈছে গাইছ কৰিম দুৰ্ভাগ্য বহত গাইছ
আৰু ইটো গেছ পানী বটল মুটি বটল বুলি নাভাবো আমি মুট নাও গেছ কি হয় অলপ কেতিয়াবা মাজে সময়ে কিয়ে কিয়ে তহা মানে তহা নাকি পিছে কি গাইস গাইস দেখছা চলে কিন্তু কিছু আছে দেই গাইস আঙুলি চাইছো গাইস গোটা মোবাইলটো আগুরে হাও মাথায় না গা গাইস দেখছা ই গাইস খেলে ভালে ভালে গাইস বেয়া না খেলে চলি পারে কিন্তু তো যি কি নহওক গাইস আজি ভিডিওটো এইখিনি আছিল সৰুকৈ গাইছে এনে বহুদিন ভিডিও দিয়া নাছিল কাৰণে এনে এটা এই ইয়াৰ আটা গাড়ী মাদান হৰণ তাৰ গাইছ তাৰমানে বহুদিন ভিডিও দিয়া নাছিলোঁ কাৰণ ভিডিও বনোৱা নাই সেইকাৰণে ভিডিও দিয়া নাছিলোঁ সেইকাৰণে গাইছে আজি এটা সৰু সুৰা ভিডিঅ' এনে আৰু ভিডিঅ' এটা দি দিলোঁ আৰু আপোনালোকে অলপ ছাপৰ্ট কৰক গাইছ তেতিয়া যেন মইও আগুৱাই যাওঁ আৰু ভাল ভাল ভিডিঅ' গাইছ পাই থাকিব এইখিনি আছিলে আৰু গাইছ যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা বেয়া পাইছে তথাপিতো ছাবস্ক্ৰাইবটো কৰি থৈ দিব গাইছ কাৰণ পিছত ভাল ভিডিঅ' পাই থাকিব আৰু শ্বেয়াৰটো অলপ বেছিকৈ কৰি দিব গাইছ মইও আগুৱাই যাওঁ আপোনালোকে ভিডিঅ' চাই ভাল পাব নিশ্চয় আৰু যদি কোনোবা গাইছ নতুনকৈ ভিডিঅ'টো চাই আছে আমাৰ চেনেল মোৰ চেনেল আছে তেতিয়া গাইছ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি থৈ দিব তো বাই বাই গাইছ জয় অসম গাইছ।